दीवानी तू दीवानी दीवाना मैं दीवाना प्यार का दीवाना आयो राकुदा हाउ আজি দেখোন বিশ্বকৰ্মা পূজাই মই দেউতাক বাইকখনৰ কথা ক'ব লাগছিল মালো চাব যাব লাগছিল মাল চামেই চাম ঐ চালা কুকুৰ মোৰ মোবাইলটো তই লৈ আহিছা নেকি পাগলা কুকুৰে কামড়াইছে নেকি চোৰৰ বাচ্চা তই দেখোন কৈছা কুকুৰ বুলি আৰু মোবাইল চাবলৈ মই লাৰা নাই ঠিক আছে দে মই ক'বাই পাৰিছো হ'ব দে আৰু গাড়ীখন ধুই থবি দেউতা গাড়ীখন মোক লাগছিলে ক'ত যা তই মানে পূজাক চাবা নহয় পূজা চাবা হ'ব দেচোন আগতে গাড়ীখন ধুই ল ককজৰ জানা আছে হাও ইৰ আৰু কি হ'ল অলপ দুখমনি আছে পুৰা এটা জোকাম ইয়াক যাওঁ কিয়ে কাউৰে হাগা কি হৈছে তোৰ তিৰি মৰা মানুহৰ দৰে কিয় সেনেকে আছা ধৌদা চালা ৰাতিপুৱাৰ পৰা আৰু তই মানুহ নাপলি কুকুৰৰ গোচত কা জহন নামে জ এই চকু দুটাত কি পিন্ধি লৈছে আমৰাৰ দৰে কলা কলা অন্ধ এন পাই ধৌদা দেচোন ক ভাই তোৰ কি হ'ল ইমান দুখ মনে আছে আজি এগলাখান কথা তই মোক নুসুধবি দেহা গৰম হৈ উঠে আৰু তই আৰু পৰা চাই তইও গৰম হৈ যাবি লাল হৈ যাবি কিন্তু যা ঘৰত মাৰি খাইছা নেকি ইমান খঙত আছে আজি মোৰ তোৰ ইমান খং দেখুৱাইছা তই ৰাতিপুৱাই উল্টে পাল্টে গাড়ীখন ধুলোৱে ৰ'দত শুকে থলো অহাই মই গা ধুবা যাই চাও যে আহি আৰু দেউতাই লৈ গাড়ীখন গুচি গেল খং নুঠো দে কুল হ'ব লাগে বল কুল হৈ হোৱা দে আতে বলতে মাথা চাথা গৰম হৈ আছে যো বল দে কেনা লাগছি ভাল লাগছি না বলতে মুঝको भी ना है